নমস্কাৰ, এটা গুৰুত্বপূৰ্ণ বাতৰিৰ সৈতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অৱশেষত স্বগৃহলৈ উভতিল ছৌদি আৰৱত নিৰ্যাতনৰ বলি হোৱা অসমৰ যুৱকজন। আৰু ছৌদি আৰৱত মালিকৰ নিৰ্যাতনৰ বলি হৈ ঘৰলৈ উভতিল হোজাইৰ যুৱক। আৰু হোজাইৰ যুৱক মিনাজুদ্দিন অৱশেষত বাসগৃহত উপস্থিত হৈছে আৰু মালিকৰ অমানসিক অত্যাচাৰৰ সন্মুখীন হোৱা মিনাজুদ্দিন এতিয়া স্বগৃহত। ছৌদি আৰৱত আৰবিয়ান মালিকে অমানসিক অত্যাচাৰ চলাইছিল মিনাজুদ্দিনক, আৰু বদৰুদ্দিন আজমলৰ তৎপৰতাত ঘূৰি আহিবলৈ সক্ষম হ'ল মিনাজুদ্দিন। এই মুহূৰ্তত জনাইছোঁ টাইমেটৰ দৰ্শকসকলক, ছৌদি আৰৱত মালিকৰ নিৰ্যাতনৰ বলি হৈছিল হোজাইৰ এজন যুৱক। প্ৰকৃততে মালিকে কিদৰে হাৰাশাস্তি কৰিছিল মিনাজুদ্দিনক সকলো কথা টাইমেটৰ কেমেৰাৰ সন্মুখত ক'লে মিনাজুদ্দিনে। আৰু আৰবিয়ান মালিকৰ নিৰ্যাতনৰ বলি হৈ অৱশেষত ঘৰলৈ উভতিবলৈ সক্ষম হৈছে হোজাইৰ এই যুৱকজন। আৰবিয়ান মালিকজনক ইয়াৰ পিছতে ছৌদি আদালতে আৰবিয়ান মালিকজনৰ ওপৰত 18 বছৰৰ বাবে কাৰাদণ্ডও দিছে। আৰু ভিডিঅ' ভাইৰেল হৈ পৰিছিল অসমৰ যুৱকজনক কেনেদৰে অত্যাচাৰ কৰিছিল সেই সকলো দৃশ্যাংশ এটা ভিডিঅ'ত আপলোড কৰা হৈছিল ফেচবুকৰ জৰিয়তে, আৰু ভিডিঅ'টো ভাইৰেল হৈ পৰিছিল। ইয়াৰ পিছতে কেইজনমান স্থানীয় যুৱক আৰু সাংসদ বদৰুদ্দিন আজমলৰ তৎপৰতাত অৱশেষত স্বগৃহলৈ উভতিল হোজাইৰ মিনাজুদ্দিনে। এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। আৰু সেই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছতে বদৰুদ্দিন আজমলে কথা পাতিছিল ভাৰতৰ বিদেশ মন্ত্ৰীৰ লগতে, ছৌদি এম্বেচিৰ লগতো, আৰু ছৌদি আৰৱলৈ পত্ৰ প্ৰেৰণ কৰাৰ উপৰিও ব্যক্তিগতভাৱে কথা পাতিছিল বদৰুদ্দিন আজমলে। আৰু ইয়াৰ পিছতে অতি কম দিনৰ ভিতৰতে ছৌদি আৰৱত আৰবিয়ান মালিকৰ নিৰ্যাতনৰ বলি হোৱা হোজাইৰ যুৱকজন স্বগৃহলৈ উভতিবলৈ সক্ষম হ'ল। আমাৰ ইয়াত কিছুমান মন্তব্য আছে, আমি দৰ্শকসকলৰ আগত সেই মন্তব্য আপোনালোকৰ আগত আগবঢ়াইছোঁ। আমিতো 4-5 মাহমান আগত ছৌদি আৰৱ গৈছিলোঁ। যোৱাৰ পিছত তাত আমাৰ যিজনে আমাৰ ইয়াৰ পৰা নিছে সেইজনে কামৰ কথা কৈছে। প্ৰথমত কৈছে ইস্তাৰা বুলি কয়, সেইটো কাম কৰিবৰ কথা কৈছে। তাত যোৱাৰ পিছত সেইটো কাম দিয়া নাই। এই মাজৰা বুলি কয়, সেইটো কাম দিছে। দিয়াৰ পিছত তাত আমাৰ কপিল যিজন আছিল সেইজনে কাম, আমি সেইটো কাম কৰিব নোৱাৰিলোঁ। ফাটৰ ভাঙি তাতে গাঁত খান্দি এই পুলি ৰুব লাগে, সেইটো আমি কৰিব নোৱাৰিলোঁ। তাৰপিছত এই আমাৰ কপিল যিজন আছিল সেইজনে বহুত মাৰিছে মোক। মই কৈছোঁ মোক ঘৰত পঠাই দিয়ক, সেই ক'লে মানে ঘৰত পঠাই নিদিব, আমাক তাত শাস্তি দিব, শাস্তি দি পেলাই মোক মাৰিব। এই গেছৰ পাইপ যিবিলাক আছে, গেছ চিলিণ্ডাৰত লগোৱাই থাকে যিবিলাক পাইপ, সেইবিলাক পাইপেৰে মোক মাৰিছে আৰু হাতত জুইও লগাইছে। এই গাড়ীৰ পিছফালে ৰছী লগাই আৰু মোৰ ভৰিত ৰছী লগাই টানিছে। পিছত ক'ত পেলাই দিলে? আৰু আছে, এই চিগাৰেট খাই পেলাই মোৰ মুখত বুজালে চিগাৰেটটো। তাৰপিছত মই ইয়াৰ পৰা বাগিবলৈ চেষ্টা কৰিছিলোঁ। আগতে এবাৰ বাগিলোঁ কিন্তু এই মই আহিব পৰা নাই। পিছত আকৌ এবাৰ বাগিছিলোঁ, তাৰপৰা বাগি পেলাই ৰাতি 9টামান বজাত মই মোৰ মাজৰাৰ পৰা ওলাইছোঁ। ৰাতিপুৱা 7টামান বজাত মই আহি এই আন এজনৰ ঘৰ পালোঁ, মাজৰা পালোঁ। তাত অহাৰ পিছত মোৰ অৱস্থা একেবাৰে কাহিল আছিল। অত্যাচাৰ মোক 3-4 মাহমান ধৰি অত্যাচাৰ চলাই আছে। আক্ৰমণ কৰাৰ পিছত যেতিয়া আপুনি অসুস্থ হৈ পৰিছিল তেতিয়া আপোনাক কিবা মেডিচিন ডক্টৰক দেখুৱাইছিল? না না, একো কৰা নাই, তাত একো কোৱা নাই। আপুনি কেনেকৈ উদ্ধাৰ হ'ল? মই উদ্ধাৰ প্ৰথমত উদ্ধাৰ হ'লোঁ এই মানুহজনৰ ঘৰত অহাৰ পিছত। তেওঁ ক'লোঁ মোক অলপ সহায় কৰক। সেই ক'লে কি সহায় কৰিব লাগে? মই ক'লোঁ অলপ মই ঘৰত কল কৰিম। পিছত সেই মোক মোবাইল দিলে, মই ঘৰত কল কৰিলোঁ। কল কৰাৰ পিছত আমাৰ গাঁৱৰ ল'ৰা, মোৰ গাঁৱৰ নহয় আমাৰ অঞ্চলৰ আছিল ল'ৰা তিনিটা। এজনৰ নাম হ'ল ছৈদুল ইছলাম, এজনৰ নাম শিফাজুল, আৰু এজনৰ নাম মই পাহৰি গ'লোঁ, সেইজন এই বাঁচবাৰী চিটোৰ ল'ৰা। তেওঁলোকৰ ওচৰত, এই ছৈদুল ইছলামৰ ওচৰত মোৰ ঘৰৰ পৰা কল কৰিলোঁ। কল কৰাৰ পিছত সি গৈছে তাত, আমি য'ত আছিলোঁ তাত গৈছে গাড়ী লৈ, তাৰ পৰা মোক আনিছে, আনি হস্পিটেলত ভৰ্তি কৰিছে। ভৰ্তি কৰাৰ পিছত আমাৰ মৌলানা বদৰুদ্দিন আজমলে শুনা পালে। হাঁ, বদৰুদ্দিন হিচাপে এইবিলাক ভিডিঅ' দেখা পাই দেখিয়ে তোমাৰ ঘৰৰ লগত, হাঁ, ঘৰত কথা পাতিল। প্ৰথমে ঘৰতো কথা পাতিল, পাছত এই সেই এই কিবা MBSC কয়, MBSC লগত কথা পাতিলে, তাত লেটাৰো দিলে, দি পেলাই আমাক এই তাত হস্পিটেলত কেনেকৈ মানে চিকিৎসা কৰিব লাগে নাকৰিব লাগে সেইটো তাত কথা পাতিল, MBSCৰ লগতো কথা পাতিল। ছৌদি চৰকাৰক জনালে, এই ইণ্ডিয়াৰ এই কিবা কি কয় সেইটো এক্সটাৰ্নেলৰ লগত কথা পাতিল, সবৰ লগত সেই কথা পাতি মোক কেনেকৈ তাৰ পৰা উদ্ধাৰ কৰিব লাগে
সেইটো বদরুদ্দিন আজমলৰ দ্বাৰা মই প্ৰথমেতো সেইবিলাকে আমাৰ মাজৰ পৰা উদ্ধাৰ কৰিলোঁ। ইয়াৰ পৰা মোক ঘৰত আহিব লাগে, কেনেকৈ আহিব নালাগে নালাগে সেইটো আমাৰ মৌলানা বদরুদ্দিন আজমলে তাৰ পৰা উদ্ধাৰ কৰি মোক ঘৰত পঠিয়াইলে। আমি চাওক আজমল চাহাবৰ শুক্রিয়া। আজমল সাহেবে আগতে ইয়াত মতলব আমার পার্টির মানুষবিলাক কটাই মিনাজুদ্দিনের ঘরত খবর লৈছে। আজমল সাহেবে ফোনতো তেখেতর পিতৃর লগত কথা পাতিছে, তেখেতর ফ্যামিলির লগত কথা পাতিছে। তার পিছত আজমল সাহেবে তাত সৌদি এম্বেসিত কথা পাতিছে, আমার ইয়াত হোম এক্সটার্নেল এফেয়ার্স মিনিষ্ট্রির তাত লেটার দিছে, তাতো কথা পাতিছে। সৌদি আরবত আরবিয়ান মালিকর কেনেদরে নির্যাতনের বলি হয়েছিল সেই কথা কলে মিনাজুদ্দিনে। আর অবশেষত কেজনমান স্থানীয় যুবক আর বদরুদ্দিন সাংসদ বদরুদ্দিন আজমলের তৎপরতাত উভতি আহিবলৈ স্বগৃহলৈ উভতি আহিবলৈ সক্ষম হয়েছে সৌদি আরবত মালিকর নির্যাতনের বলি হওয়া পূজার এইজন যুবক মিনাজুদ্দিন।